মই ভাবিছিলো কি এয়াৰটো লগাম বলে বাট ইয়াৰ কোনে ইমান আৰু একজনৰ নামত পইচা খৰচ কৰি থাকিব মোৰ তাত আছে দুটা একজন ইচ্ছা গেলে সেইটোকে ফুল চিষ্টেম লগাই ল'ম ফুল চিষ্টেম লগাই লৈ ভালেই থাকিম তো কমেণ্ট কৰি জনাবা তোমালোকে লগাব লাগে নে নালাগে এনেকুৱা মিছ কৰি আছো না ফুল চিষ্টেম একজনৰ চাউণ্ডৰ তো এইফালে আছে জুবিন এণ্ড বিকি চ' আজি ভাবিছোঁ ইভিনিং ৰাইড কৰি আহোঁ এনেই ইফালে আমাৰ নৰ্থ গুৱাহাটী চাইডে ঘূৰি আহোঁ তো আমাৰ যোৱা প্লেন আছিল ইফালে নাওকটা চাইডে ইফালে যোৱা প্লেন আছিল বাট ইয়াৰ ময়ে টাইম নাপাওঁ যাব কাৰণে তো কালি চাওঁ কালি যাব পাৰোঁ চাগে তো যোৱা আৰু ইয়াৰে নেক্সট ব্লকটো চাগে গ্ৰাছলেণ্ড যাব পাৰোঁ চ' গ্ৰাছলেণ্ড যাওঁ যাওঁ লাগি আছে চ' এতিয়া সেই অলপ বৰষুণৰ বতৰ তাতে এতিয়া সেউজীয়া সেউজীয়া ঘাঁহ হৈ আছে চাগে তো ইফালে ব্লগিং কৰাত ষ্টাৰ্ট চ' ইফালে আছে বিকিৰ বাইকখন বেক চাইডে মেগনেটিক তেল তাৰি লগোৱা আছে ন সেইকাৰণে বম লাগে পুলিচে নাচালে হ'ল পাই চ' মোৰ তাতো মোৰ তাতো একে চেম তেল তাৰি লাগি আছে চ' বিকিৰ বাইকখনটো বহুত চাফা আছে চ' মোৰখন এনেকুৱা লেতেৰা হৈ আছে ন ক'ব নালাগে এইকেইদিন বৰষুণ চবেইতো গমেই পায় একদম ৰেগুলাৰ বৰষুণ আছে কিবা পাহাৰৰ কাষত ঘৰ একদম ৰঙামাটি হৈ আছে মানুহজনক সেই খুৰীকণতে দাঙি দিব লাগে বোলে তো বাইকখন এনেকুৱা লেতেৰা হৈছে ন তো আজি কিবা কৰি অলপ ৰ'দ দিছে ৰ'দ দিলে কি হ'ব দিনততো ৰ'দে দি থাকে বাট ৰাতিৰ টাইমত আকৌ গধূলিৰ পৰা বৰষুণ ষ্টাৰ্ট হৈ যায় তো এইফালে বহি লৈ ব্লগিং কৰাৰ ষ্টাৰ্ট চ' চাওঁ আজি কি কি কৰিব পাৰোঁ চ' আৰু মই ভাবি আছোঁ কি ইয়াৰে আকৌ ফুল চিষ্টেম একজাষ্টটো লুকাই দিম বুলি ভাবিছোঁ তো কমেণ্ট কৰি জনাবা লুগাম নে নুলুগাম চ' এনেকুৱাই চলালোঁ বহুত দিন মানে এসপ্তাহমান হ'ল নেকি তো এনেকুৱা চলাই ভাল লাগি আছে কিবা এটা বি এছ ফ'ৰ হ'লে বম লাগিলে হয় মই লাষ্ট ব্লগ এটাত কৈছিলোঁ যে কাৰোবাৰ তাত এনেকুৱা ফুল চিষ্টেম যোনটো বি এছ ফ'ৰৰ এক্সজষ্ট আছে যদি কমেণ্ট কৰি জনাবা মই লগা হ'লে কিনি ল'ম যদি এক্সচেঞ্জ কৰিলেও কৰিব পাৰি কাৰোবাৰ তাত এনে আছে বা কোনোবাই দিব বিচাৰা চ' দিব পাৰা তো মোক কমেণ্ট কৰিলে মই ৰিপ্লাই দিম চ' মোক লাগে ৰে বি এছ ফ'ৰৰ ফুল চিষ্টেম এক্সজষ্টটো তো মই এবাৰ ছাৰ্ভিচ চেণ্টাৰত যেতিয়া ছাৰ্ভিচ দিব যাম ন তেতিয়া সুধি চাব লাগিব পায় না নাপায় মই অনলাইন চাইছিলোঁ বাট অনলাইন আছে বাট আমাৰ ইয়াৰে কি বা ভাষাত আছে মই বুজি চুজি নাপালোঁ কিবা কিনি দিব লাগে তো সেইকাৰণে মই অৰ্ডাৰ দিব খুজিলে দিব পাৰে বাট কিন্তু বহুত ডিটেইলছ লাগে তো বাহিৰৰ পৰা আহে না বস্তুটো চ' সেইকাৰণে চ' এইবাৰ যদি ছাৰ্ভিচ চেণ্টাৰত যাওঁ তাতে যে সুধিব লাগিব ভালদৰে যদি তাতে অৰ্ডাৰ দিব পাৰে তাতে অৰ্ডাৰ দিম হয় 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 চ' ইয়াতে বেছি দেৰি নকৰোঁ চ' লেটছ গ' চ' লেটছ গ' চাউণ্ড কোৱালিটি বা কেনেকুৱা আহিছে গম নাপাওঁ বহুত দিনৰ মূৰত আজি হেলমেটটো লৈ ওলাইছোঁ চ' কি কয় এইটো কি কয় এই মাই এইটো বয়া বা এমৱানৰ মাইকৰ বা বেটাৰী চাৰ্জ আছে নে নাই গম নাপাওঁ যদি চাৰ্জ নাই গেল আৰু এনেই বৰবাদ চ' লেটছ গ' লেটছ গ' চ' এনেই ইফালৰ পৰা ঘূৰি আহোঁ চ' এবাৰ বহুত দিনৰ মূৰত বাইকৰ চাউণ্ডটো শুনাই দিওঁ বিয়াছৰ হ'লে নক'বই নালাগে ভাই তো বহুত দিন হ'ল আগতেতো ৰেগুলাৰ ফালাফালে ৰাইড কৰিছিলোঁ ভাই তো এতিয়াতো কৰাই নহয় বাইকত এটাও চাল পেট্ৰল নাই চ' লেটছ গ' হা হা এইকেইদিন উইলিও মাৰিব পৰা নাই উইলি উইলি চ' আৰু এটা বস্তু মই দুখাবই পাহৰিলোঁ আমাৰ বিকিৰ আৰু মই একদম টায়াৰৰ কণ্ডিশ্যন একদমেই বেয়া কি বুলি ক'ম কৰ্ণাৰিং ল'ব নোৱাৰি চ' বিহুৰ আগে আগে লুগাম চাগে চ' এইকেইদিন নলগাই এইকেইদিন এনেকৈ চলাওঁ অলপ যিমান বেয়া হৈছে আৰু ইয়াতকৈ বেয়া কৰি দিওঁ একদম খতমে কৰি দিওঁ ইয়াক তাৰপিছত বিহুৰ আগে আগে যেতিয়া পাৰ্বতী যাম ন তাৰে আগতবিলাকে লুগাই লওঁ অ' বিকি কি কয় তাৰ কি বুলি কয় এইটো চব নামটোৱেই নাহে মোৰ মুখতে সেই তাৰো একজষ্ট লুগা আছে এয়াৰৰ একজষ্ট চ' কি কয় এইটো কেটলিক কনভাৰ্টাৰৰ পৰা লুগা আছে কেটলিক কনভাৰ্টাৰটো ওলোৱা নাই হাফ চিষ্টেম চ' তাৰ চাউণ্ডটো মজা লাগে একদম বি এছ ফ'ৰৰ চিষ্টেমৰ চাউণ্ডটো চ' মোৰটোতে চাউণ্ড নাই ৰে
পেট্রোলটো ভৰাই লওঁ, তাৰপিছত এনে এইফালে নটগুৱাহাটী চাইডে ঘূৰি আহিম। মোৰ গহপুৰতো বেছি চাঞ্চ নাই, মই কি হৈছে এইকেইদিন খোৱাৰ বস্তু ক'ত আছে মই ধ্যানে দিয়া নাই ৰে, বিচাৰি যোৱা নাই। বিকের পিছফালে থাকে ফিল্ড লই থাকো আর সাউন্ডর মই ভাই ইয়ার এনে কা মিস করি আছো না ফুল সিস্টেম একদসার সাউন্ডর ইয়া দাউরে কিন্তু বাইক ফোন দে তিনটা গেরত বিটাকে 101 উঠিছি আর দুটা গেরত 77 রাস্তাটা তো ভালে বাট ইয়ার সন্ধ্যা টাইম ন সন্ধ্যা হয়ে গেছে আর গরুগুলা বেশি থাকে গরু ছাগলী আর মানুষগুলা কেটা ঘপককে পার হয়ে ধরব নি আমি সিফালে হাইওয়ে রাইড করলেও করব পারো বাট আর সিফালে হাইওয়ে সাইডে যাব ভাল না লাগে মানে তা এনেকুৱা সাইডতে রাইড করে ভাল লাগে তো ইটানটো আৰু সিক্স লেন হয়ে আছে এনেকুৱা বম লাগিব ন রাস্তাটো হলে ভাই ভাই বেলে গেল ভাই সাউন্ড অলপ অলপ বাড়িছে আৰু গৰম হোৱাৰ কাৰণে এনে হলে তো সাউন্ডে নাই বেবি কিলার কাটা আছে তথাপিও সাউন্ড তো নাই মোৰ এই কাৰণে খং উঠে একশো এক তিনটা ঘেরত এনে হলি ন এইটো জায়গাত এনেকুৱা ধূলা ধূলা হৈ থাকে চ' এইকেইদিন বৰষুণ দিয়াৰ কাৰণে ধূলাটো নোহোৱা হৈছে অলপ নুশুলি বা গোটাই বগা হৈ থাকে কথা বুকি বুকি নৰ্থ গুৱাহাটী আহি পালোঁ উমানন্দটো আছে বাট মই তাতে এবাৰো যাই পোৱা নাই ৰে সো এদিন যাব লাগিব তাতে অসম চাই আমাৰ কোষত ইমান কোষতে আছে বাট তথাপি আমি যাই পোৱা নাই সো ইফালে এখন ফেৰি যাই আছে তো পানীটো চোৱা নাজি নীলা নীলা হৈছে বঢ়িয়া বতাহ দি আছে সো ইয়াতে গাইছ অলপ কৰো ইয়াতে অলপ এনে বহুত ফিল কৰো বতাহ ফ্ৰেছ ফ্ৰেছ বতাহ মানে ছানছেট নাছে কিয়া এ বহুত দেৰি আছে ছানছেট হ'ব কাৰণে ও হো বহুত ওপৰত আছে সো মই ভাবিছিলোঁ বহুতে কি কয় দেৰি হৈ গ'ল নেকি সো বহুত ওপৰত আছে নে সেইফালে আছে ছবি হয় নে সো গাইছ ইয়াতে অলপ কৰো বহু ফিল কৰো তাৰপিছত ইয়াৰ পৰা ওলাই দিম গপৰত থাক নাই আৰু সো মই থাক দিব পাৰো এইটো গাই এইটো গাইছে এইটো ভিডিওটো ইয়াতে এন কৰিছোঁ ভিডিঅ'টো ভাল লাগিলে তেতিয়া লাইক শ্বেয়াৰ চাবস্ক্রাইব কৰিব নাপাৰিব নৰ্মেল এটা চিম্পল শ্বৰ্ট ইভিনিং ৰাইড হ'ল কিবা যদি ভুল এটা ক্ষমা কৰি দিব বাই বাই গাইছ নেক্সট ভিডিঅ'ত লগ পাম